বুঝিছো বাটৰ মাজলৈ মণিপুৰ শিলংৰ বাহিৰে প্ৰস্তুত ঘৰ শনি কৰা বহু সামগ্ৰী পাঁচশালাৰ হস্তশিল্পী দীপেন খাটনিয়াৰে দেখুৱাইছে স্বাৱলম্বী হোৱাৰ পথ মণিপুৰ শিলংৰ বাহিৰে পাঁচশালাত এজন লোকে প্ৰস্তুত কৰিছে বিভিন্ন সামগ্ৰীৰে আপোন মনেৰে পুলকিত কৰি তুলিছে সকলোকে পাঁচশালাৰ পশ্চিম পট্টি নিবাসী দীপেন খাটনিয়াৰ নামৰ এগৰাকী ব্যক্তিয়ে এগৰাকী হৈছে ভাস্কৰ্য শিল্পী ফুলৰ টাব বাঁহৰ ঘৰ জাতীয় পতাকা গণেশ আদিকে ধৰি বহু সামগ্ৰী ইতিমধ্যে প্ৰস্তুত কৰিছে লোকজনে কিন্তু কোভিড পৰিস্থিতি আৰু লকডাউনে কোঙা কৰিছে লোকজনক উৎপাদিত সামগ্ৰী বজাৰ বিক্ৰী কৰিব নোৱাৰি লোকচানৰ সন্মুখীন হৈছে লোকজন আগবাইছো পাঁচশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট কৰোণা মহামাৰীৰ ফলত বিগত ডেৰটা বছৰে বহু লোক কৰ্মসংস্থাপনহীন হৈ পৰিছে আৰু ইয়াৰ পিছতে কিন্তু এছামে কৰ্মসংস্থাপনৰ নিদৰ্শন দেখাবলৈ সক্ষম হৈছে ইয়াৰ এক নিদৰ্শন হৈছে পাঁচশালাৰ এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে ইতিমধ্যে বাঁহেৰে নিৰ্মিত বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰি উলিয়াইছে তেওঁ বাঁহগৃহৰ দৃশ্য এয়া আমি দেখুৱাইছোঁ নিউজ 18ৰ কেমেৰাত আমি দেখুৱাইছোঁ নিউজ 18ৰ দৰ্শকসকলক যে এনেদৰে বাঁহেৰে বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁ প্ৰস্তুত কৰি উলিয়াইছে আৰু এনেদৰে তেওঁ দৰাচলতে এটা বাঁহৰ ব্যৱসায় কৰিছিল যদিও তেওঁ লকডাউনৰ কাৰণে বিগত ডেৰটা বছৰ যি লকডাউন হৈ আছিল এই লকডাউনৰ কাৰণে তেওঁ ব্যৱসায় এৰিবলগীয়া হৈছিল কাৰণ যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছিল দাদা কেতিয়াৰ পৰা এইটো আপোনাৰ মনলৈ ধাৰণা আহিল বা কেনেধৰণে এই বাঁহবিলাক ক'ৰ পৰা আনিছে যেতিয়া মই তাৰমানে এইটো মানে মই বাঁহৰ মানে ঋতু এটা আছিল বাঁহৰ বিজনেছ কৰিছিলোঁ মই মহাৰাষ্ট্ৰ হায়দৰাবাদত মই পঠাইছিলোঁ মহাৰাষ্ট্ৰ হায়দৰাবাদত পঠাই যেতিয়া তাৰমানে লকডাউন আহিলে লকডাউনৰ পিছত হয়তো মই বহুত লছ খালোঁ মই যথেষ্ট টকাই মানে লছ হৈছিল গতিকে মই যিহেতু এইটো বাঁহ তাৰমানে মই আমাৰ অসমত মই যিটো তাৰমানেতো ইয়াৰ পঢ়িছোঁ যে এইটো মানে অসমত পোৱা নাযায় এইটো মানে অৰুণাচলত পোৱা যায় আৰু বাঁহটো মই নিজেই তাৰমানে স্বাৱলম্বী হোৱাৰ কাৰণে মই আমাৰ নিজৰ ঘৰৰ বাহিৰে তাৰমানে মই কিছুমান বস্তু মানে তৈয়াৰ কৰিছিলোঁ যে মই চেষ্টা কৰিছোঁ যে তাৰমানে এইটো বস্তু আমি যদি মানে বাহিৰে তাৰমানে যিহেতু অসমত ইমান বাঁহ আছে বা অসমত ইমান তাৰমানে ধুনীয়া ধুনীয়া বাঁহ আছে আমি এই বাহিৰে যদি আমি যদি ফুলৰ টাব বা ফুলৰ আমি কিছুমান সঁজুলি যদি আমি যদি তৈয়াৰ কৰোঁ মানে এনেহেন ধৰক এটা টাপত মানে যিখিনি পৰিমাণৰ মানে ইয়াত টাপটো পায় কিন্তু বাঁহৰ টাপটো তাৰমানে ইমান নালাগে আৰু তাৰমানে বাঁহৰ মানে সঁজুলি দিয়ে বনালে মানে বহুত ধুনীয়া তাৰমানে ঘৰুৱা যি সৌন্দৰ্যবৰ্ধক বিভিন্ন সামগ্ৰী আপুনি এতিয়া বাঁহৰ দ্বাৰা প্ৰস্তুত কৰি উলিয়াইছে কিন্তু এই সামগ্ৰীসমূহ ঘৰৰ সৌন্দৰ্যবৰ্ধক প্ৰস্তুত কৰি উলিয়াইছে এইসমূহ যদি মাৰ্কেট পায় তেতিয়াহ'লে কেনেদৰে লাভান্বিত হ'ব বা এই সামগ্ৰী প্ৰস্তুত কৰি আপুনি কেনেকুৱা অনুভৱ কৰি নাই এইটোতো মই বহুত আনন্দিত পাম হয়তো মই যদি মাৰ্কেটখন যদি মই ল'ব পাৰোঁ হয়তো ইয়াত যদি মানে কিনা মানুহটো যথেষ্ট কিনা মানুহ আছে হয়তো মোৰ বহুত মানুহ আহি আছে যে এইটোৰ কি দাম সেইটোৰ কি দাম হয়তো মই দুই এক পিচ বিক্ৰী কৰিছোঁ মই হয়তো মই 1200 টকাত বিক্ৰী কৰিছোঁ মই হয়তো 500 টকাত বিক্ৰী কৰিছোঁ মই ধন্যবাদ জনাইছোঁ দীপেন খাটনিয়া ডাঙৰীয়াক আৰু এই মুহূৰ্তত আমি পুনৰ নিজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এগৰাকী দৰাচলতে ক'ব লাগিব এগৰাকী ভাস্কৰ্য শিল্পী কিয়নো তেওঁৰ যি হাতৰ নিপুণ যি পৰশ এই পৰশত ইতিমধ্যে বাঁহৰ দ্বাৰা বিভিন্ন সামগ্ৰী ইতিমধ্যে তেওঁ প্ৰাণ পাই উঠিছে আৰু আমি নিজৰ দৰ্শকসকলক আনখন স্ক্ৰীণত দেখুৱাই আছোঁ এনেদৰে যে যিসমূহ এওঁ প্ৰস্তুত কৰিছে বাঁহৰ দ্বাৰা প্ৰস্তুত কৰা সামগ্ৰী এইসমূহ সামগ্ৰী যদিহে তেওঁ ৰাজ্যিক ভিত্তিত এখন মাৰ্কেট পায় বা বজাৰ পায় তেতিয়াহ'লে নিশ্চয়কৈ তেওঁ স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে লাভান্বিত হ'ব স্বাৱলম্বী হৈ পেলাই আৰু এনেধৰণে তেওঁ এতিয়া আশা ব্যক্ত কৰিছে আৰু আশাৰে ৰৈছে যাতে তেওঁৰ হাত বাঁহৰ দ্বাৰা প্ৰস্তুত কৰা এই সামগ্ৰীসমূহ বজাৰ দখল কৰিবলৈ সক্ষম হয়।